কৃষ্ণ কৃষ্ণ বাপ বান্ধৱ ভাই মাতৃসকল নমস্কাৰ সুপ্ৰভাত শ্ৰীমদ ভাগৱত মহাপুৰাণৰ প্ৰথম স্কন্ধৰ আদিস্বৰ শ্ৰীকৃষ্ণ ৰাসলীলা কীৰ্তন ভাগৰ পৰৱৰ্তী অংশ আকৌ আজি আগবঢ়াবলৈ লৈছোঁ কৃষ্ণ শ্ৰীমন্ত শংকৰ হৰি ভকতর জনাজেন কল্পতরু তান্ত বিনাই নাই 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 আমার পরম গুরু শংকর গুরু হরি রাম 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 কৃষ্ণ ইয়ার আগতে শুকদেবে শুকদেবর ওসর পরীক্ষিত রাজায় প্রশ্ন করেছিল গোটেই রাসলীলার কথাখিনি শুনি তো প্রশ্ন করলে তো জগদীশ্বর হয়ে ধৰ্মক স্থাপন কৰিবলৈ অধৰ্মক নাশ কৰিবলৈ হেতু মানুহৰ জন্মত মানুহৰ জনিত জন্ম লৈছে আৰু তেওঁ এনেধৰণৰ ধৰ্মত বিঘাত কৰা কাম কিয় কৰিছে তেওঁ পৰস্ত্ৰীৰ সৈতে কিয় এনেকুৱা ৰাসলীলা কৰিছে ৰুতিক্ৰীড়া কৰিছে আৰু গোপিনীসকলেও পৰপুৰুষৰ সৈতে এনেকুৱাই বা কিয় কৰিছে ঈশ্বৰৰ সৈতে তো এই কথাটো মই বুজি পোৱা নাই প্ৰভু তুমি সৰ্বজ্ঞান হয় তুমি সৰ্বজ্ঞাতা সৰ্বজ্ঞান গতিকে তুমি মোক সেই কথাখিনি বুজাই কোৱা এনেকুৱা গৰিহিত কাম ঈশ্বৰে কিয় কৰিছে তাৰপিছত শুকদেৱে তেওঁক উত্তৰ দিছে আনন্দেৰে কিয়নো তেওঁ শুনিবলৈ খুব আগ্ৰহী ইচ্ছুক মহাভকত এজন বৈষ্ণৱ এজন পাইছে ভাগৱত কথা শুনাবলৈ সেয়ে শুকদেৱে তেওঁক আনন্দেৰে সেই সকলো কথা বুজাই দিছে তেওঁ ভগৱন্ত হয় গোটেই ত্ৰিদশৰ ঈশ্বৰ অনন্ত কোটি ব্ৰহ্মাণ্ডৰ অধিকাৰী তেওঁৱে সকলো সৃজন কৰিছে পালন কৰিছে সৃষ্টি কৰিছে তেওঁৰ উদৰতেই সকলোখিনি আছে ইমানখিনি তেওঁ সৃষ্টি কৰিছে তেওঁৰ উদৰতে আছে তেওঁৰ পেটতে আছে গতিকে তেওঁৰ সেইবিলাকৰ প্ৰতি কোনো আৱশ্যকতা নাই গোপিনীসকলৰ সৈতে যেনেকৈ ৰাসক্ৰীড়া কৰিছে তেওঁ ৰতিক্ৰীড়া কৰিছে তেওঁলোকৰ মনৰ বাঞ্ছা পূৰ্ণ কৰিছে সেই পূৰ্ণ কাম ভগৱন্তৰ সেইবিলাক কিন্তু কোনো আৱশ্যক নাই কিন্তু ভকতৰ মনোবাঞ্ছা পূৰ্ণ অৰ্থে পূৰণ কৰাৰ অৰ্থেহে এনেকুৱা তেওঁ কৰ্ম কৰিছে আৰু গোটেই মনুষ্য জগতক এটা নিদৰ্শন দেখুৱাইছে যে কাম কেনেকৈ জয় কৰিব পাৰি যেনে সাগৰ মণি মুকুতা বিচাৰি বেলেগ ঠাইলৈ যাব নালাগে কাৰণ সাগৰৰ তলিতেই গোটেই মণি মুকুতা হীৰা সকলো ৰত্ন পোৱা যায় আৰু সকলো বস্তু জলচৰ প্ৰাণীকে আদি কৰি নানান ধৰণৰ মূল্যৱান বস্তুৰ পৰা নিকৃষ্ট বস্তুলৈকে সাগৰৰ তলিত আছে আৰু সাগৰে সেইবিলাক বিচাৰি কোনোবা এটা বিশেষ বস্তু বিচাৰি তেওঁ বাহিৰলৈ যাব নালাগে গোটেইখিনি সাগৰৰ ভিতৰতে আছে ঠিক তেনেধৰণে ভগৱন্তৰো উদৰতে গোটেই সৃষ্টি ৰাজি তেওঁৰ ভিতৰতে আছে তেওঁৰ কোনো আৱশ্যকতা নাই এইবিলাক কৰিবলৈ তেওঁ তেজস্বী পুৰুষ হয় অস্ত্ৰ ঐশ্বৰ্যৰ মালিক অধিকাৰী যেনেকৈ অগ্নিয়ে কেঁচা পকা সকলো ভক্ষণ কৰি দিয়ে কিন্তু অগ্নিক কোনোৱে দুখ নধৰে তেনেধৰণে ভগৱানৰ সত্তাটো যে তুমি ভগৱন্তৰ এই কামবিলাকৰ প্ৰতি কৰ্মৰাজিৰ প্ৰতি সন্দেহ নকৰিবা কাৰণ ভগৱন্তই যিখিনি কাম কৰে সেয়া সাধাৰণ আমি মনুষ্যবিলাকে কৰিব নোৱাৰোঁ এনেকৈ তেওঁক জ্ঞান দান কৰি আছিলে তাৰপিছৰ পৰা আকৌ পঢ়িছো কৃষ্ণ ৰাম যিটো দেখয় ব্ৰহ্মময় মহাজ্ঞানী হুয়া মহামূৰ হমতি একো দুখ গুণে নচুৱাই তাহাৰ
কর্মত গুষয় রতি। কৈছে যিটো দেখয় ব্ৰহ্মময় মহাজ্ঞানী হুয়া মহামূৰ্হমতি, একো দুখ গুণে নচুৱে তাহার কর্মত গুষয় রতি। তার মানে শাস্ত্র জ্ঞান নথকা, কোনো গুরু জ্ঞান নথকা মহামূর্খ এজন যদি ভগবানৰ পৰমাৰ্থ সাৰটো বুজি পায়, গোটেই বিশ্বখনতেই গোটেই সৃষ্টিতেই তেওঁ ভগৱন্তক দেখা পায়, ব্ৰহ্মক দেখা পায়, মানে তেওঁ অন্য চিন্তা নকৰে, খালি ব্ৰহ্মকেহে দেখা পাইছে, সকলো মিছা বুলি তেওঁ ভাবে। আৰু ব্ৰহ্মময় হৈ তেওঁ তনুটো পূৰা ব্ৰহ্মময় হৈ তেওঁ ঘূৰি ফুৰে। তেওঁ যদি এনেকুৱা ধৰণৰ কোনোবা কাম কৰে তেওঁৰ কোনো দুখে নুচুৱে, কাৰণ ব্ৰহ্মময় হৈ যোৱা মানে ভগৱন্তৰ সৈতে লীন হৈ যোৱা, ভগৱানৰ সত্তাটো সেই ব্ৰহ্মময় লোকজনৰ মাজতো আহি যায়। গতিকে তেওঁৰো তেনেকুৱা ধৰণৰ কোনো কৰ্মত গৰিহিত কৰ্ম, তেওঁৰতো প্ৰথম কথা হ'ল তেওঁৰতো সেয়া ইচ্ছা নহয়, কৰ্ম বান্ধনৰ পৰা তেওঁ মুক্তি হৈ যায়। কৰ্মৰ কৰে কিন্তু কৰিব লাগে কাৰণেহে কৰে, জীয়াই থাকিবৰ কাৰণে যিকোনো বস্তু এটা তেওঁ খাদ্য, যিকোনো খাদ্য তেওঁ খায়, খালি মাত্ৰ যি থাকে কিন্তু ব্ৰহ্মহে চিন্তা কৰি থাকে। খোৱা লোৱাৰ প্ৰতি তেওঁৰ আসক্তি নাই, ভাল সুস্বাদু আহাৰহে যে তেওঁ খাব লাগিব এনেকুৱা ধৰণৰ তেওঁৰ কোনো মনত বাঞ্ছা নাৰাখে, যি পায় তাকে খায়। যেনেকৈ জ্বৰ ঘৰত হৰিণাৰ জন্মৰ পিছত আকৌ দ্বিতীয়বাৰ যেতিয়া তেওঁ জন্ম পায়, তৃতীয় জন্ম যেতিয়া পায়, ব্ৰাহ্মণৰ ঘৰত জন্ম লৈছিলে ভৰতমুনি, সৰুৰে পৰা তেওঁ খালি কৃষ্ণ চিন্তনেই কৰি আছিলে, বেলেগ বাহ্যিকতাৰ পৰা তেওঁ পূৰা সম্পূৰ্ণ বিচ্ছিন্ন হৈ গৈছিল। ঠিক তেনেদৰে ব্ৰহ্মময় যেতিয়া কোনোবা ভকত সজ্জন হৈ যায়, তেতিয়াহ'লে এইবিলাক কৰ্মৰাজিৰ কৰ্মফলৰ আসক্তিৰ পৰা তেওঁ সম্পূৰ্ণভাৱে বিচ্ছিন্ন হৈ যায়, নিষ্পৃহ হৈ যায়। গতিকে সেই ব্ৰহ্মময় দেখা লোকজনকো কোনো দুখ গুণে নুচুৱে বুলি কৈছে। সনাতন কৃষ্ণ পৰম পুৰুষ যিটো জগতৰ ইহ ইটো পৰ দ্বাৰা গমন পাতকে তাঙ্ক কৰিবে ককিহ গোপী গোৱালৰো আত্মা অন্তৰ্যামী নাৰায়ণ ব্ৰহ্মময় হেনত কৃষ্ণ ত নকৰিবা কিছু নৃপতি তুমি সংশয়। কৃষ্ণ হ'ল পৰম পুৰুষ, তেওঁ সনাতন, আগতেও আছিলে, কেতিয়া আছিলে কোনো নাজানে, আগৰ পৰাই আছিলে, বৰ্তমানতো থাকে, ভৱিষ্যতেও থাকিব, এনেকুৱা ধৰণৰ তেওঁ সনাতন পুৰুষ আৰু তেওঁ জগতৰ ঈশ্বৰ। গতিকে সেই জগতৰ ঈশ্বৰৰ এনেকুৱা ধৰণৰ ঐশ্বৰ্য আছে, এনেকুৱা ধৰণৰ তেওঁৰ গুণ, সেই গুণ হৈ গুণময় হৈ যায়, সেইজনক তুমি সংশয় নকৰিবা, সেই ভগৱন্তক তুমি সংশয় নকৰিবা বুলি কৈছো। অজাৰ পাদ পদ্ম হৃদয়ত চিন্তি মুখে গুণ নাম ধৰৈ কৰিলো প্ৰবন্ধ সিন্ধি কৰ্ম বন্ধ সাম্প্ৰতে ভকতে তৰৈ যাৰ প্ৰগল্ভ ভকতি সম্প্ৰতি মহাপাতক মুখে তাঙ্ককে কৰিবে পাৰৈ পৰ দ্বাৰা গমনৈ হবে দুখে। যিজন কৃষ্ণৰ চৰণ যুগল হৃদয়ত থাপি লৈ চিন্তন কৰি যাৰ গুণনাম সদায় শ্ৰৱণ কীৰ্তন কৰি থাকে, সেই শ্ৰৱণ কীৰ্তন কৰি থকাৰ পিছতে সকলো কৰ্ম বন্ধনৰ পৰা মুক্ত হয় ভকতসকলে, এই সংসাৰ বন্ধনৰ পৰা মুক্ত হৈ যায়। আৰু যিবিলাকেও ভকুতি কৰে কিন্তু মাজতে ভক্তিটো তেওঁলোকৰ বিচ্ছিন্ন হৈ যায়, তাৰপিছত আকৌ দুখত পৰে, আকৌ ভক্তি কৰে, এনেকুৱা ধৰণৰ ভকতসকলৰো, এনেকুৱা ধৰণৰ ভকতসকলকো সকলো ভকতসকলৰো মানে সকলো পাপ তেওঁ নাশ কৰে। এনেকুৱা এজন ভগৱন্ত এইবিলাক মানে পৰ দ্বাৰা গমনত কি পাপ লাগিব বুলি কৈছে, কি দুখে চুব,
ৰামিতু ভকতৰ আশয় শৃংগাৰ ৰখত হততে ৰতি ঐহাৰ শ্ৰৱণ কীৰ্তনে হৈবে ক তাহাৰ নিৰ্মদমতি এহিহে কাৰণে কৃৰিলন্ত কৃষ্ণে কহিল নিশ্চয় কথা আবে এরি শঙ্কা শুনিও নৃপতি পাশে যেন ক পাশে যেন ভৈলা তথা তো এনেকুৱা ধৰণৰ এজন ভগৱন্তক কেনেধৰণে সেই পৰদ্বাৰা গমনৰ বাবে শুভ কেনেকৈ দুখে পাব যিবিলাক সন্ত ভকতৰ ঠিক গোপিনীসকলৰ দৰে ৰতিক্ৰিয়াৰ প্ৰতি যদি খুব বেছি এটা ইচ্ছা থাকে সেই ইচ্ছাটো কেনেকৈ দমন কৰিব সৎসংগত বহি এই পাঠটিক শ্ৰৱণ কীৰ্তন কৰি থাকিলে তেওঁলোকৰ মনটো নিৰ্মল হ'ব আৰু এই বিষয়টোৰ পৰা তেওঁলোকৰ মনটো লাহে লাহে দূৰ হৈ যাব বুলি কৈছে কাৰণ ভগৱন্তৰ মহিমা ইয়াত দেখুৱাইছে হাজাৰজনী গোপিনীৰ সৈতে হাজাৰটা কৃষ্ণ হৈহে তেওঁ ৰাসক্ৰীড়া কৰিছে এজনেই কৃষ্ণ নাছিল গতিকে সাধাৰণ মানুহৰ পক্ষে সেয়া অসম্ভৱ মহাদেৱে যদি সাগৰ মন্থনত বিষ বা পান কৰিছিলে তাকে দেখি যদি আমিও বিষ পান কৰোঁ তেনে আমাৰ মৃত্যু অৱশ্যম্ভী মৃত্যু হ'ব কাৰণ আমাৰ সেয়া অলৌকিকতা নাই কাৰণ আমি ভগৱন্ত নহয় আমি ভগৱানৰ নিষ্ঠহে আমি সাংসাৰিক মায়ামোহত আছোঁ বিষ্ণু মহা বিষ্ণু মায়াত পৰি আছোঁ গতিকে আমাৰ সেইবিলাক শক্তি নাই গতিকে সেয়া ভগৱন্তৰ এইবিলাক গুণানুকীৰ্তন শুনি শুনিয়েই বিষয়ভাৱৰ পৰা এনেকুৱা ধৰণৰ বিষয়ৰ পৰা মনটো বশীভূত কৰিব পাৰি বুলি কৈছে তাৰপিছত কি হ'ল বুলি আকৌ পৰীক্ষিতক শুনাবলৈ ধৰিলে আৰু এইকাৰণে তেওঁ এই ৰাসলীলাটো কৰিছে বুলি কৈছে মানুহ মানৱ সমাজৰ মাজত সেইটো এটা দৃষ্টান্ত দিবলৈ কি এনেকুৱা ধৰণৰ কৰ্ম কৰিবলৈ হ'লে বেলেঞ্চ সমতা বজাই ৰাখিব লাগে ইচ্ছাটোক যদি আমি বেছিকৈ প্ৰাধান্য দিওঁ মনৰ ইচ্ছাটোক তেতিয়াহ'লে আমি অধগতিৰ ফালেহে যাব লাগিব ইয়াৰ পিছত কৃষ্ণ অ কৃষ্ণ হমে হবে সমস্ত ৰজনী ক্ৰীড়ায় গোপী মোহ হোয়া তথাপি গোৱাল সকলে কৃষ্ণক নকৰে কেহু অসূয়া এনেকুৱা ধৰণে শৰৎকালৰ সকলো নিশা এই কৃষ্ণই মানে গোপিনীসকলৰ সৈতে এনেকুৱাই ৰাসলীলা কৰিলে কিন্তু তথাপি গোৱালসকলে মনত কোনো এটা সন্দেহ নাহিল কোনো এটা বেয়া ভাৱনাৰ উদ্ভৱ নহ'ল কৃষ্ণৰ প্ৰতি বা তেওঁলোকৰ ভাৰ্যাসকলৰ প্ৰতি কিয় নহ'ল কৃষ্ণ হমে হবে সমস্ত ৰজনী ক্ৰীড়ায় গোপী মোহ হোয়া তথাপি গোপাল গোৱালসকলে কৃষ্ণক নকৰে কেহু উখয়া গোকুলৰ গোপ জনৰ মনক মোহিলে কৃষ্ণৰ মায়া হাত বোলাই দেখে সজ্জাতে সুতীয়া কাছে আছে নিজায়া যশোদায় তৈতে পুত্ৰ পদে সন্ত সজ্জাতে আচন্ত সুতি আশোক মানুষ যাহাৰ মায়ায়ে ব্ৰহ্মায় ভৈল বিশ্ৰুতি সকলোকে কৃষ্ণৰ মায়াই পালে তো গোৱালসকলেও একো সন্দেহ নকৰে কাৰণ তেওঁলোকে সদায় চাইতো ভাৰ্যাটো নিজৰ লগতে আছে ৰাতি চাই হাত ফুৰাই চাই বোলে লগতে আছে ভাৰ্যা ক'তো যোৱাই নাই সেইদৰে যশোদায়ো নিজৰ পুত্ৰ কৃষ্ণক সদায় ৰাতি শুই থকাই দেখা পায় তেওঁই সুন্দৰভাৱে গুৰু চাৰি অহাৰ পিছত মানে ভালকৈ নোৱাই ধুৱাই ভাত খুৱাই আহাৰ খুৱাই সুন্দৰ বিচনা সদায় শুৱাই থয় গতিকে তেওঁৰ কোনো এটা মানে কৃষ্ণৰ অনুপস্থিতি অনুভৱ কৰা নাই আৰু এনেকুৱা ধৰণৰ মায়াটো সাধাৰণ মনুষ্যহে আমিতো সাধাৰণ মনুষ্যহে এনেকুৱা ধৰণৰ মায়া বুজি আছোঁ আমাৰ কথাটো বাদে বোলে ব্ৰহ্মাইও এনেকুৱা ধৰণৰ মায়াতেই বুজি আছে গতিকে আমি কোন কোটা
তেনে কই কইছে হেনয় গোবিন্দে গোপিক ক্রীড়ন্তে ও বহায়া আতি উৎসব গোপী সকলর তৃষ্ণা ন পলাই বার হয় প্রীতি নব নব গোপী সকল তৃষ্ণা নপলাই সদায় গোটেই শরৎকালের নিশা সদায় খেলি করে আছে কিন্তু নতুন নতুন আকো নব নব আশা আকো জন্মিহে আছে তৃষ্ণা ওলাই নাই ঠিক আমারও তে হয় মনুষ্যর জীবনত তৃষ্ণা নপলায় আরো লাগে আরো লাগে আরো লাগে এনে ধরনের দৃষ্টান্ত এই গোপী সকলের সহ এই মানব জীবনল এটি সুন্দর একটা মেসেজ আহে খবর বাতরি একটা আহে যে আমার এরকম ধরনের মনত ইচ্ছার অন্তরায় নতুন নতুন ইচ্ছারহে জন্ম হয়ে থাকে আর মুখ লাগে তুমুক লাগে এনেক আমি কর্মবন্ধনত ফাঁসি গই থাকো অনেক রজনী একে রাত্রি হুই তথাপি নুপুরে মন কৃষ্ণ অঙ্গ সঙ্গে গোপী ন জানয় যাই যেন অর্ধক্ষণ এনেকুৱা ধৰণে অনেক ৰজনীক একত্ৰিত কৰি এনেকুৱা ধৰণৰ মানে তেওঁলোকে ভাবিছে সদায় ৰজনী মানে সদায় নিশা তেওঁলোকে গোটেই ৰাতিপুৱালৈকে ৰাতিপুৱা বোলে অকণমান বাকী থকালৈকে তেওঁলোকে খেলি ফুৰি থাকে এই ইমানখিনি সময় গোটেই শৰৎকালৰ নিশাবোৰ থুপ খুৱাই যিমান সময় হয় সেই সময়খিনি তেওঁলোকে খালি আধা ঘণ্টামানহে ভাবিছে আৰু সময় লাগে আৰু সময় লাগে গতিকে চিৰজীৱন ভগৱন্তৰ সৈতে এনেকৈ খেলি খেলি থাকে সেই সময়খিনিক তেওঁলোকে খুব আধা ক্ষণ বুলিহে কৈছে মানে কমপ্লিট এটা মানে সম্পূৰ্ণ এটা ৰাতিৰ সময় ল'লে খালি আধা ঘণ্টামানহে যেন তেওঁলোকে খেলি কৰিলে কৃষ্ণৰ সৈতে সংগ পালে এনেকুৱা ধৰণে তেওঁলোকে ভাবে সেইটো সময়ত অপতি পুত্ৰ গৃহ সবে পাহৰিল শৰীৰতে নাহি চিত আতি অনুৰাগে গাৱন্ত আনন্দে গোবিন্দৰ গুণ গীত তেওঁলোকে তেনেকৈ পতি পুত্ৰ গৃহ সকলো পাহৰি গ'ল তেওঁলোকৰ মানে চিত্ৰত খালি ভগৱন্ত কৃষ্ণহে তেওঁলোকে অতি আনন্দতে এক শৰণ হয় খালি কৃষ্ণৰহে গুণগান গাই থাকে আৰু তেওঁৰ সৈতে ৰুটি ৰাস ক্ৰীড়া কৰি থাকে অয়ে হিমতে ৰাখি প্ৰভাত হৈবে ক খোজয় দেখি গোপালে ও গাঁৱে গাঁৱে মাতি গোপী কবুলন্ত ব্ৰজ কজায়ো সকলে শুনা সুখী হব সত্বৰে চলিও কৰিও কৰুণা মুখে আন্ধাৰতে গৈয়া গৃহত পখিও যাওয়ে ন তো জানুকে তাৰপিছত যেতিয়া ৰাতিপুৱা বোলে অকণমান সময় বাকী থাকে তেতিয়া সকলো গোপীৰ ওচৰলৈ গৈ কৃষ্ণই কয় তোমালোক এতিয়া সোনকালে ঘৰলৈ গুচি যোৱাকৈ আনি নেদেখাকৈ আন্ধাৰ পোহৰ হোৱাৰ আগে আগে তোমালোকে ঘৰলৈ গুচি যোৱাগৈ মোক তোমালোকে কৃপা কৰা মোক অকণমান দয়া কৰা তোমালোকেও বদনাম হ'ব মোৰো বদনাম হ'ব গতিকে তোমালোকে সোনকালে গুচি যোৱা এনেকৈ ৰাতিপুৱালৈ ৰাতি পুৱাৰ সময়ত তেনেকৈ কৃষ্ণই তেওঁলোকক ঘৰলৈ পঠিয়াই দিয়ে ৰাম হেনয় বিপ্ৰিয় বাণী শুনি যেন মুণ্ডত ভাগৈ কলহ কৃষ্ণৰ বচনে চলৈ কথমপি মনত নাহি সৰস কৃষ্ণৰ লগতে থাকৈ প্ৰাণচিত্ত শৰীৰ হবহে যায় হাত ফুট মাত্র নিঃশ্বাসতে জয় পালতি কৃষ্ণ কসায় এটা ৰাতিপুৱা তেনেকে কয় তোমালোক এতিয়া সোনকালে ঘৰলৈ যোৱা আকৌ গধূলি আহি পায় এনেকৈ এতিয়া যেন তেওঁলোকৰ তেনেকে কওঁতে মূৰত যেন কলহে ভাঙি পৰে এনেকুৱা ধৰণৰ দুখ পায় বেদনা কষ্ট পায় কৃষ্ণক এৰি এখোজো আগবাঢ়িব নোখোজে তেওঁলোকৰ শৰীৰটোহে ব্ৰজলৈ গুচি যায় কিন্তু মনটো কৃষ্ণতেই সপি যায় এনেকে কৈছে হয় এখনে পাপিনী পোহালী ৰজনী আমাক হিংসা কৰি নিশাক সপন্তে যায় গোপীগণ
আগ কোন বার হে ভরি তেওঁলোকে লাহে লাহে কৃষ্ণক উভতি উভতি চাই চাই গৈ থাকে এখোজো যেন আগলৈ তেওঁলোকৰ ভৰি আগবাঢ়িব নোখোজে আৰু সেই নিশাটো গালি পাৰি পাৰি গৈ থাকে ৰাতি ৰাতিহে নিশাটো গালি পাৰি গৈ থাকে তুমি এতিয়াহে ৰাতি পুৱাবলৈ পালি নাই আমাৰ এতিয়াহে কৃষ্ণ ঘৰলৈ পঠিয়াবলৈ ওলাইছে এনেকুৱা ধৰণৰ নিশাটো সপি সপি হাও দি দি তেওঁলোকে আগবাঢ়ি যায় ব্ৰজলৈ অয়েহি মতে কয়া গোপিনী গৃহতে কৃষ্ণকে থাকে ধিয়াই প্রাণত অধিক বন্ধুর বিরহ ক্ষণে যেন যুগ যায় এটা ক্ষণ যেন তেওঁলোক এটা এটা যুগ যেন লাগে গোটেই দিনটো তেওঁলোকে কেনেকৈ পাৰ কৰে তেওঁলোকেহে জানে কতো মন নালাগে কাম কৰিলেও কৃষ্ণতেই ফুলেও কৃষ্ণতেই খালেও কৃষ্ণতেই গা ধুলেও কৃষ্ণতেই মন এনেকুৱা ধৰণৰ তেওঁলোকৰ হয় অমহা মন দুখে দিনী হব বংশই নরহে গোপীর প্রাণ রাত্রি ভইলে কৃষ্ণে দুনাই বৃন্দাবনে বংশীর দেন তো নিঃস্বান কোনো মতে দিনটো মানে তেনেকে তেনেকে পার করে আর গধূলি হলে কৃষ্ণর বাহির ঘুরে তেলক মতলিয়া করে আর বৃন্দাবনলে বসি যায় কৃষ্ণ কো দেখিয়া দুনাই জুড়াইয়া পূর্ববতে কর একেলি এহি মতে হবে হরত কালর রাত্রিত করি কৃষ্ণ তাক হনি হবে হাজি মুঞ্জি করি সলয় পুন গোপি মেলি কৃষ্ণ কো দেখিয়া দুনাই জুড়াইয়া পূর্ববতে কর একেলি তেনেকে বাহির সুর শুনি আকৌ তেওঁলোকে বাউলি হয় বৃন্দাবনলৈ দৌৰি গুচি যায় কৃষ্ণৰ ওচৰলৈ আকৌ সেই আগৰ লেখিয়াকৈ ৰাস ক্ৰীড়াত মগ্ন হৈ যায় অ ভকত বৎসল গোসাইলা সকল গোপী কাৰ কাম পীড়া গোপী গোৱালৰ গোপী গোপালৰ কাম কেলিও তুম শুনই ভনে জি তু যেনে কৃষ্ণ এইটো নহয় লাইনটো অপরাধ বিলাহন ও এহি মতে হবে হরত কালর রাত্রিত করিয়া ক্রীড়া ভকত বর্খল গোসাইলা সকল গোপিকার কাম পীড়া গোটেই হরত কাল তো যেনেকৈ কেলি করে দি গোপীসকলের মনের বাঞ্ছা পূর্ণ করলে গোপী গোপালর কাম কিলি এটু শুনাই ভন যিতু জনে কাম কুজি নিবে অল্পতে বাঢ়িবে ভকতি কৃষ্ণ শরণে এই কথাবিলাক এই কীর্তন ভাগ যদি শ্রবণ কীর্তন কৰি থাকে ভকতসকল একান্ত হয় একান্ত মনে শরণ শরণ লয় কৃষ্ণ শরণ লয় শ্রবণ কীর্তন কৰি থাকে যদি সৎসংগত বহি তেনেহলে এইবিলাক বিষয় মানে তুরন্তই অভিভূত কৰিব পৰা যাব যদি অভ্যাস করে অখুনা সর্বজন শুনা সর্বজন গইল জীবন অত্যপি নাহি চেতনা ঘুর পর লোক তৈত কোন হোক ভুঞ্জাই বেজমে যাতনা এতিয়াও যদি আমার চেতনা হরায় আমি সচেতন হব লাগিব ভগবন্তৰ নাম গুণ শ্রবণ কীর্তন করব লাগিব নহলে আমার পরলোকটো জমে আমাক নেৰিব বুলি কৈছে তথাপি অচিন্তে আশা কে নমতে তোরে বার করা কাম হরিবি নে গতি নাহি কে সম্প্রতি ও ডাকিব রাম রাম হরি রাম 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 কৃষ্ণ কৃষ্ণ ভাব বান্ধব আর মাতৃসকল কৃষ্ণ ৰাস ক্ৰীড়া ৰাস লীলা ইমানতেই সমাপ্ত হ'ল ইয়াৰ পিছত আকৌ এটা নতুন তেখেতৰ গুণলীলাৰ কথা ভগৱন্তৰ গুণলীলাৰ কথা আকৌ আপোনালোকৰ ওচৰত পৰিৱেশন কৃষ্ণ